বন্ধুমানে সকল ইতিমধ্যে আপোনাৰ থাম্বনেইল চাইখিনি গম পাইছে। হয় ইতিমধ্যে আমাৰ ডিজিপি ছাৰে তেওঁৰ যিটো পেজ আছে সেই পেজত তেওঁ স্পষ্টকৈ মুকলি কৰি দিছে বা তেওঁ অৱগত কৰাইছে যে যিখন কেণ্ডিডেট আছে আমাৰ ST SC OBC সেই কেণ্ডিডেটসকলৰ বাবে কি হ'ব, আমাৰ কোনো ধৰণৰ PRCৰ প্ৰয়োজন নহয়, সেইটো বুলি তেওঁ উল্লেখ স্পষ্টকৈ কৰি দিয়া আছে। ইয়াত যেতিয়া আপোনালোকৰ ছিলেক্ট হ'ব, ছিলেক্ট হোৱাৰ পিছত আপোনালোকে যেতিয়া ৰিজাল্ট পাব্লিছ কৰাব, সেই সময়ত আপোনালোকৰ ইয়াত কি হ'ব, তেতিয়া আপোনালোকে PRC বনাবৰ কাৰণে এটা বিশেষ সময় দিব, সেই সময় দিব আপোনাক বনাব লাগিব। কিন্তু বৰ্তমান সময়ত ST SC আৰু OBCৰ বাবে ইয়াত কোনো ধৰণৰ PRCৰ প্ৰয়োজন নাই বুলি কৈছে। কিন্তু ইয়াত এটা কথা যে যিটো জেনেৰেলসকল কেণ্ডিডেট আছে তেখেতসকলৰ বাবে ইয়াত কোনো ধৰণৰ কথা উল্লেখ কৰা নাই, গতিকে এইটো এটা দুখজনক কথা। গতিকে সেইটো এটা কোনো ব্যৱস্থা হ'ব লাগিছিলে, কাৰণ বৰ্তমান সময়ত বহুতো জেনেৰেল কেণ্ডিডেটসকলৰ কি আছে, PRC নহয় বা হ'ব নোৱাৰে। গতিকে তাৰ বাবে DGP ছাৰ মহোদয়ে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিব বুলি আমি আশা কৰোঁ। আৰু যি বনমানীসকলে ST SC OBC আছে তেখেতসকলে যিটো ভোটাৰ আইডি বা আধাৰ কাৰ্ড বা যি আপোনালোকৰ ঠিকনা আৰু আপোনালোকৰ ডেট অফ বাৰ্থ থকা যিটো আছে সেইটো দি আপোনালোকে অহাকালিৰ পৰা এপ্লাই কৰিব পাৰিব। চ' বনমানীসকলে এইটো ইনফৰ্মেশ্যন আছিলে, যদি ইনফৰ্মেশ্যন ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব। চ' আজিকালি মই আছিলে লগ পাম নেক্সট ভিডিঅ'তে, টেক কেয়াৰ, জয় হিন্দ, জয় ভাৰত, জয় অসম।